Hello guys, good morning. Aro aji hoise uruka 12 tarikh aji 12 april aro aji ekdom ratipoy blog to start korisu aro eti ami dese murat tel sel khani thoisu gadhbo leibo mudhubo leibo aji aro aji ami jam jorhatole aro kali amar deuta apollo pra ahile tate dekhuai kori hokolu kini dekhuai pele ahile aro mane deitar further treatment aro tenekoi eku nai boli kole tekhete mane tekhet hokole Apollo doctor, but he can call the lawyer Hibole Colero. So he carne Kali Ahipale Hirati, Homikolo, who's a little detect Louisam Garo, Gari Con Paragoriso, Aro Apollo Burtes Abolaso, Amusam, Moi Pali, Aro El, Haro Hokolo Gramizam, Dutaklobole, Tobole, Bihubulu, Joahabol, or the Dutakutua Hobo, so it ya so be ready who is so. Dutakasa Dua Huibol, the Kaiser. Kayase. Did a Kaiser? Gakhi akoman din ni ko ahi bole bano jeta pali gadula na shot ei phale amar ebo bostu bahani pani thoka hoise detar bhagoreya ya kapu gani bani thoka hoise aji deta jabo ge aro Capucani and this will be who will make a classador Lusukezuman. I wrote a fella party, Pinizabolo Liasi at the Mukotana Bulusu. The Adi journey to the Hadikim, Ketia de Hobozwa, Bartaban Bazibo, Pulizo, the Ganamiasi, he was to Bahani Tikuri, Pulizan to common Homo and Evo. I wrote Hokoluke, Sagatans, and I saw who not to let him blog away. Sazi blog to the Mar Jurhatule, Goipur, journey to. জহতলে গৈ থকা জানিতে দেখাম আৰু তাৰ পিছত তাতে তাতে যিমানখিনি পৰম ব্লগ বনাবলৈ চেষ্টা কৰি আৰু ইয়া গাছা ধুই ৰেডি হলো সো পাৰলি এফালে ৰেডি হৈ আছে পাৰলি আৰু ডেটাও ৰেডি হৈ আছে আহেলাহে যাম আৰু ইয়া আমি তেয়া যাবলৈ I got a little bit of a little bit of a little আমি ভয় খাই আছিল যেহেতু কালি আহিছে ফ্লাইটত ডেলিভারি আহি পাইছে কিন্তু আজি আকো যেটা যে আকো জুহাটলে যাব পাৰিব আমি মানে ভবাই নাই কিন্তু আজি একদম পুরা হেইট হয়ে পুরা মানে স্ট্রং হৈ আছে যাব পাৰিব ধুনিয়াকে সো এতিয়া এই আহি আছে আমি জুহাট আর এই ফালে বাপেক জি এক বহিছে পিছফালে এইয়া বিহগা লগা লগা আহিছে হ্যাঁ ওয়ে টু জুহাট ওয়ে টু জুহাট আর এই ফালে ককা একদম বাইরে Geta, wow! The car is going to sell, no? Geta, the car is going to sell. If I have two more, I am going to Zurapat by Suhi. Today, I am going to Palugi Nova bypass. So, Onura restaurant. That is very good. Today, we are going to have আৰু গাড়ী পৰা নামিয়ে এই সমূহ বেগ দেখিলো আৰু এই সমূহ বেগ আমাৰ বেবেজিয়াৰে এজন মানুহে বনাইছে মেটেকাটি বনাইছে আৰু ইয়াতে বিভিন্ন ধৰণৰ বেগ আছে আপোনাৰ মোবাইল বেগ হ্যান্ড বেগ আপোনাৰ অফিচ ওয়ার্ক বেগ বহুত মানে টাইপৰ বেগ আছে তাৰে ভাবিছো কিবা এটা মই লওঁ চাই আছো তাকে আৰু এতিয়া হুমা আহিছো অনুৰাগ ৰেষ্টুৰেণ্টৰ ভিতৰলে আৰু আমি ভেজ থালি অৰ্ডাৰ দিছো আৰু ভেজ থালি অৰ্ডাৰ দি পালে ভাবিলো বৰালি মাছ আছে বুলি কলে লুভু লাগিছে বৰালি মাছ বুলি কওঁতে বৰালি মাছ এক প্লেট চিকেন এক প্লেট আৰু বাহু মাছো এক প্লেট অৰ্ডাৰ দিলো মালে কিনিলো এইটো মাৰ আৰু এটো মেটেকাটি বনোৱা ললু এটা এটা মেটেকাটি বনোৱা বুলি কৈছে আৰু নগাঁৱৰ বেবেজিয়াৰ হয় মানুহজন তেওঁ নিজে হাতেৰে বনোৱা বুলি কৈছে সো ধুনীয়া বেকিটা
ব্যক্তিটা মানে মেটেকাৰে বনা বুলি কৈছে হ্যান্ডমেড কেতিয়াবা মনো যায় তেনেকুৱা বেগ ল'বলৈ আৰু সদায় একঘেয়ামী বেগবোৰ ল'লে কেতিয়াবা মন মানে অলপ আনকমন ল'বলৈ মন যায় আৰু মই মানে নগাঁও বুলি কোৱাৰ কাৰণে অকণমান কমাই দিছে নহ'লে বোলে নিদিয়ে আৰু এতিয়া পালোহি বোকাখাত আৰু এতিয়া বোকাখাতত অকণমান ৰৈছোঁ চাহ একাপ কাপ খাই লওঁ আৰু দেউতাকো একাপ চাহ খাই দেউতা সাৰ পালে অ দেউতা সাৰ পালে বা পুৰা শুই আহিছে আৰু চাহ খাওঁ বলক এতিয়া চাহ খাই পেলাই এতিয়া এইফালে ইয়াৰ মিঠাপতি আমি আকৌ গৈ থাকোগে পেৰা ল'লো মায়ে খাই ল'লে তোমাৰ ভাতটো এয়া পেৰা আৰু ভুজিয়া লৈছো মায়ে খাই তোমাৰ ভাতটো গাড়ীত বহি কেঁচা চানা কোনে কোনে খাই ভাল পায় কওকচোন মই বিৰাট ভাল পাওঁ কেঁচা চানা মই বোকাখাটত তৰলে কেঁচা চানা কিনোৱেই আৰু গাড়ীত বহিব এইটো খোৱাৰ আমেজ বেলেগ হয় আগতে যে এই কেঁচা চানাটো কিমান প্ৰিয় আছিলে নহয় স্কুলৰ দিনবিলাকলৈ মনত পৰে আৰু কেঁচা চানাৰ লেজাৰ হ'লে যিটো দৌৰ মাৰোঁ চানাৰ ওচৰলৈ কোনে কোনে যায় ক'বচোন মই কিন্তু আমাৰ দিনত টিফিনৰ কোনো ব্যৱস্থা আমি টিফিন লৈ লৈ মানে গৈ পোৱাই নাছিলোঁ আমি সদায় পইচা লৈ গৈছিলোঁ চানা খাওঁগৈ কেঁচা চানা আৰু লেজাৰ যিখিনি 25 মিনিট 20 মিনিট দিয়ে সেইখিনিত আমি আৰু চানা চুবাই চুবাই ষ্টেপত বহি বহি চুবাই মানে চানা চুবাই থাকোঁ বিৰাট ভাল লাগে সেই দিনবোৰ এতিয়া দেখিছে এয়া চানা ল'লিছোঁ গাড়ীত বহি খাই যাম কোনে খালো কোনে কোনে খাই ভাল পায় কেঁচা চানা ক'ব দেই এয়া 10 টকাৰ কেঁচা চানা খাই যিটো আমেজ পাওঁ মানে ক'ব আৰু আমাৰ জেঠু জেঠাই ল'ৰা বোকাখাটত থাকে দেউতাক লগ কৰিবলৈ আহি ৰখি আছেহি আহি পেলাই এতিয়া লগ কৰিছে কৈছে দেউতাক খুব মানে ভাল দেখিছে বুলি কৈছে বিনু ভালে আছে আৰু এতিয়া আৰু ৰখা ৰখি কাৰোবাৰ নাই এতিয়া একদম পুৰা যোৰহাট আৰু বোকাখাটত এয়া বাইদেউৰ ঘৰ ৰাস্তাৰ কাষতে মানে তেওঁলোক ৰখি আছিলে দেউতাক চালে আৰু লগ পালে বিহুৱানো দিলে তো এতিয়া আৰু একদম গৈ আছোঁ একদম ঘৰত লগ পাই আছোঁ যোৰহাট সোমাইছোঁ আৰু এয়া বাইপাছ সোমাই আহিছোঁ যোৰহাট পাতোগৈ আৰু আৰু এয়া দেউতা ঘৰ পালেহি ঘৰত সকলোবোৰ ৰখি আছিলে দেউতাৰ কাৰণে খুৰা বৰ্তা সকলোবোৰ আৰু দেউতাইও খুব ভাল পাইছে চ' আজিৰ ব্লগটো ইমানতে সামৰিছোঁ আৰু নতুন এটি ব্লগ লৈ পুনৰবাৰ আহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ শুভৰাত্ৰি